নমস্কার, স্বাগতম এতিয়া বাতৰিলৈ। ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়া তথা PFIৰ বিৰুদ্ধে অভিযান চলায় গুৱাহাটী, কামৰূপ জিলাৰ নগৰবেৰা, বৰপেটা, বাক্সা, চামগুৰি আৰু কৰিমগঞ্জত অভিযান চলোৱা হয় আৰু PFIৰ 10 জন নেতাক কৰায়ত্ত কৰা হয়। আৰক্ষীৰ বিশেষ শাখাত পঞ্জীভুক্ত 2/2022 নম্বৰৰ গোচৰৰ আটাইকেইজনকে গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। এই গোচৰৰ ভিত্তিত বৃহস্পতিবাৰে প্ৰতিনিশা 3:30 দেশজুৰি এই অভিযান আৰম্ভ কৰা হয়। দেশৰ 13খনৰো অধিক ৰাজ্যত চলোৱা অভিযানত 100ৰো অধিক PFIৰ নেতাক গ্ৰেপ্তাৰ কৰা হয়। কেৰালাৰ পৰা সৰ্বাধিক 22 জন, মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ পৰা 20 জনকৈ PFIৰ নেতাক গ্ৰেপ্তাৰ কৰে নিৰাপত্তা বাহিনীয়ে। তামিলনাডুৰ পৰা 11 জন, উত্তৰ প্ৰদেশৰ পৰা 8 জন, অন্ধ্ৰপ্ৰদেশৰ পৰা 5 জন, মধ্যপ্ৰদেশৰ পৰা 4 জন আৰু দিল্লীৰ পৰা 3 জনক গ্ৰেপ্তাৰ কৰা হয়। তাৰ উপৰি ৰাজস্থান আৰু পুডুচেৰীৰ পৰা 2 জনকৈ PFIৰ নেতাক গ্ৰেপ্তাৰ কৰা হৈছে। পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়া, এওঁলোক ইণ্ডিয়ান মুজাহিদিনৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগ এওঁলোকৰ বিৰুদ্ধে। সমান্তৰালভাৱে চীনৰ সৈতেও এওঁলোকে সম্পৰ্ক ৰক্ষা কৰি আছিল। এই সম্পৰ্ক আছিল অশুভ। অশুভ সম্পৰ্ক ৰক্ষা কৰি আছিল পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াই। এই অভিযোগ উত্থাপন হৈছে আৰু যাৰ ভিত্তিত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে এওঁলোকৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে আৰু PFIৰ বিৰুদ্ধে সমগ্ৰ দেশজুৰি অভিযান চলোৱা হ'ল। তাৰ ভিতৰত অসমো অন্যতম। আন ৰাজ্যসমূহৰ সমান্তৰালকৈ অসমৰো কেইবাটাও প্ৰাণ। সেই প্ৰাণকেইটা হৈছে গুৱাহাটী, কামৰূপ জিলাৰ নগৰবেৰা, বৰপেটা, বাক্সা, চামগুৰি আৰু কৰিমগঞ্জ। এইকেইটা স্থানত অভিযান চলাই নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে 10 জন নেতা কৰায়ত্ত কৰিছে। স্থানীয় আৰক্ষীয়ে সহযোগ কৰিছে, এনফৰ্চমেণ্ট ডাইৰেক্টৰেটেও সহযোগ কৰিছে এই অভিযানত। আৰক্ষীৰ বিশেষ শাখাত পঞ্জীভুক্ত 2/2022 নম্বৰৰ গোচৰত আটাইকেইজনকে গ্ৰেপ্তাৰ কৰিছে। বৃহস্পতিবাৰে প্ৰতিনিশা 3:30 দেশজুৰি এই অভিযান আৰম্ভ কৰা হয়। দেশৰ 13খনৰো অধিক ৰাজ্যত চলোৱা অভিযানত 100ৰো অধিক PFIৰ নেতাক গ্ৰেপ্তাৰ কৰা হয়। ইয়াৰে কেৰালাৰ পৰা সৰ্বাধিক 22 জন, মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকৰ পৰা 20 জনকৈ PFIৰ নেতাক গ্ৰেপ্তাৰ কৰিছে নিৰাপত্তা বাহিনীয়ে। সমান্তৰালভাৱে তামিলনাডুৰ পৰা 11 জন, উত্তৰ প্ৰদেশৰ পৰা 8 জন, অন্ধ্ৰপ্ৰদেশৰ পৰা 5 জন, মধ্যপ্ৰদেশৰ পৰা 4 জন আৰু দিল্লীৰ পৰা 3 জনক গ্ৰেপ্তাৰ কৰা হয়। তাৰ উপৰি ৰাজস্থান আৰু পুডুচেৰীৰ পৰা 2 জনকৈ PFIৰ নেতাক গ্ৰেপ্তাৰ কৰা হয়। আনফালে PFIৰ বিৰুদ্ধে দেশজুৰি চলোৱা অভিযানৰ সময়ত গুৱাহাটী দিছপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বাক্সাৰ ফৰহাদ আলীক, গুৱাহাটীৰ হাতীগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হয় PFIৰ উত্তৰ পূব শাখাৰ সাধাৰণ সম্পাদক আমিনুল হকক, কৰিমগঞ্জৰ পৰা বজৰুল কৰিম, নগৰবেৰাৰ পৰা আব্দুল ৰাজ্জাক, ৰফিকুল ইছলাম, নজৰুল ইছলাম ভূঞা আৰু ৰবিউল হুছেইনক কৰায়ত্ত কৰে আৰক্ষীয়ে। বৰপেটাৰ পৰা আবু ছামা আহমেদ, বাক্সাৰ পৰা খলিলুৰ ৰহমান আৰু নগাঁও জিলাৰ চামগুৰিৰ পৰা মুফতি ৰহমত উল্লাহক কৰায়ত্ত কৰে আৰক্ষীয়ে। ক'ৰ পৰা কাক কৰায়ত্ত কৰা হৈছে সেইখিনি তথ্য আমি আপোনালোকক জনাইছোঁ। পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে এয়া ব্যাপক ৰূপত অভিযান আৰু PFIৰ বিৰুদ্ধে দেশজুৰি চলোৱা অভিযানৰ সময়ত গুৱাহাটী দিছপুৰৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বাক্সাৰ ফৰহাদ আলী নামৰ লোকজনক। ইফালে গুৱাহাটীৰ হাতীগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰা হয় PFIৰ উত্তৰ পূব শাখাৰ সাধাৰণ সম্পাদক আমিনুল হকক, কৰিমগঞ্জৰ পৰা বজৰুল কৰিম, নগৰবেৰাৰ পৰা আব্দুল ৰাজ্জাক, ৰফিকুল ইছলাম, নজৰুল ইছলাম ভূঞা আৰু ৰবিউল হুছেইনক কৰায়ত্ত কৰে আৰক্ষীয়ে। বৰপেটাৰ পৰা আবু ছামা আহমেদ, বাক্সাৰ পৰা খলিলুৰ ৰহমান আৰু নগাঁও জিলাৰ চামগুৰিৰ পৰা মুফতি ৰহমত উল্লাহক কৰায়ত্ত কৰে আৰক্ষীয়ে। ইয়াৰ মাজতে আহিছে সবাতোকৈ ডাঙৰ খবৰটো। PFIৰ ধৃত কৰ্মকৰ্তা ফৰহাদ আলী AIUDFৰ নেতা। BTCৰ নিৰ্বাচনৰ AIUDF আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থী আছিল ফৰহাদ আলী। BTRৰ 20 নম্বৰ মথনগুৰি সমষ্টিৰ প্ৰাৰ্থী আছিল ধৃত ফৰহাদ আলী। নিৰ্বাচনত পৰাস্ত হয় AIUDF আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থীজন। PFIৰ সৈতে এওঁ জড়িত আৰু তেওঁ এগৰাকী AIUDFৰ নেতা, তেওঁকো কৰায়ত্ত কৰা হৈছে। PFIৰ ধৃত কৰ্মকৰ্তা ফৰহাদ আলী প্ৰকৃততে AIUDFৰ নেতা। BTCৰ নিৰ্বাচনৰ AIUDF আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থী আছিল ফৰহাদ আলী। BTRৰ 20 নম্বৰ মথনগুৰি সমষ্টিৰ প্ৰাৰ্থী আছিল ধৃত ফৰহাদ আলী। নিৰ্বাচনত পৰাস্ত হয় AIUDF আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থীজন। কিন্তু এওঁ তলে তলে PFI কৰি আছিল আৰু PFIৰ বহুতো কুকৰ্মৰ সৈতে এওঁ জড়িত থকাৰ অভিযোগ উত্থাপন হৈছে। সেয়েহে তেওঁৰ বিৰুদ্ধে যিখিনি তদন্তত তথ্য লাভ কৰিছে তাৰ ভিত্তিত তেওঁক কৰায়ত্ত কৰা হৈছে। এগৰাকী ফৰহাদ আলী নামৰ ব্যক্তি, কিন্তু তেওঁ এটা ৰাজনৈতিক দলৰ সৈতে জড়িত। AIUDFৰ নেতা হয় তেওঁ। BTCৰ নিৰ্বাচনৰ AIUDF আৰু কংগ্ৰেছৰ উমৈহতীয়া প্ৰাৰ্থী আছিল ফৰহাদ আলী। আমাৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্য বৰ্তমান ফোন লাইনত আছে। নীলয় ভট্টাচাৰ্য, ৰাজনৈতিক এংগল পোৱা গৈছে PFIৰ নেতাৰ সৈতে, বৰ ডাঙৰ খবৰ এইটো। হয় প্ৰাঞ্জল, যদি আমি ফৰহাদ আলীৰ নিজৰ ফেচবুক পষ্টটো চাওঁ, তেতিয়া ফেচবুক পষ্টত কিন্তু একেবাৰে শেষৰ ফালে স্পষ্টকৈ লিখা আছে যে ফৰহাদ আলী তেখেত মিডিয়া চোৱা চিতা কৰিছিল PFIৰ কাৰণে বা পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ কাৰণে। আমি যেতিয়া AIUDFৰ দলৰ লগত কথা পাতিব চেষ্টা কৰিছিলো,
এটা তেখেতসকলৰ দলৰে শ্রেষ্ঠ নেতা তেখেতে জ্যেষ্ঠ নেতাগৰাকীয়ে কৈছিলে যে হয় ফারহাদ আলিয়ে বিটিসি নির্বাচনত মাথংগুড়ি বিশ নং মাথংগুড়ি সমষ্টির পর তেখেতে প্রতিদ্বন্দ্বিতা করেছিল কংগ্রেস আর এডিএফৰ উমৈহতীয়া প্রার্থী হিসাবে আৰু তেখেতে লগতে এয়াও কৈছিলে যে পিআইএফআইৰ লগত তেখেতৰ ফারহাদ আলী যোগাযোগ আছিল বা ফারহাদ আলী পিএফত আছিল কিন্তু তেখেতে লগতে এইটো কৈছিলে যে হয়তো তিন চারি বছর আগত পিএফআইৰ লগত যোগাযোগ আছিল এতিয়া বর্তমান নাথাকিবও পাৰে বৰ পোনপটীয়াকে উত্তৰ আমি এআইডিএফৰ পৰা পোৱা নাছিলো কিন্তু কথাটো হল যে আজি অসম আৰক্ষী বিশেষ শাখাই ফারহাদ আলীক আটক কৰিছে কোর্টত প্ৰডিউচ কৰা হৈছে ইয়াত তাৰপিছত হয়তো পুলিশ কাষ্টডিত বা জুডিশিয়াল কাষ্টডিত পঠিয়াই দিয়া হব ইয়াৰ পিছত আৰু ইন্টাৰোগেশ্যন আছে বা সোধপোছ চলাব কিন্তু কথাটো হল মই এটা কথা পাঞ্জল ইয়াৰ আগতে ক'ব বিচাৰো যে গৰুকুঠিৰ ঘটনাই হওক বা বটদ্ৰৱাৰ ঘটনাই হওক বা তাৰ আগৰ কা আন্দোলনৰ সময়টো যদি আমি চাওঁ তেতিয়াহলে পিএফআইৰ কিন্তু বাৰম্বাৰ পিএফআইৰ নামটো এনেকুৱা কিছুমান ঘটনাৰ লগত জড়িত আছে বুলি স্পষ্টভাৱে ওলাই আহিছে আৰু আজি যেতিয়া আমি যদি অসম পুলিচে দিয়া সেইখন চাওঁ প্ৰেছ ৰিলিজটো চাওঁ তাতো কিন্তু আমি স্পষ্টভাৱে দেখো যে কি কিসমূহ ধাৰা তাত লগোৱা হৈছে বা কিহৰ কাৰণে সকলোকে আটক কৰা হৈছে তাত কিন্তু কোৱা হৈছে যে কাৰ সময়ত যি বিৰোধ হৈছিলে এনআৰচিৰ সময়ত যি বিৰোধ হৈছিলে ডি ভোটৰ লৈ যি বিৰোধ হৈছিলে অসমৰ যি শিক্ষানীতি তাৰ বা গৰুৰ কেটল প্ৰটেকশ্যন এক্টৰ বা আস্পাৰ যদি এক্সটেনশ্যন টেট পৰীক্ষাৰ যি ফলাফল অগ্নিপথ স্কিম বা এই যিবোৰ মাটি অধিগ্ৰহণ কৰা হৈছে সেইবোৰক মুক্ত কৰাৰ সময়ত যি বা ঘৰগুটি ঘটনাটোকে কওঁ এই গোটেইসমূহ ঘটনাত পিএফআই পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে তাত পিএফআইৰ এটা অংশ আছে বা পিএফআই জড়িত আৰু অসমৰ এই ধৰ্মৰ নামত অসমৰ যি এটা সাম্প্ৰতিক এটা পৰিস্থিতি যি ৰচনা কৰিবলৈ যি এক অভিসন্ধি প্ৰায় ৰচা হয় সেই অভিসন্ধিত কিন্তু ক'ৰবাত নে ক'ৰবাত এতিয়া প্ৰশ্নটো হৈছে যদি তেনেধৰণৰ কাম কৰিছিল এই ফারহাদ আলী আহমেদেই হওক বা তাৰ লগত যিসকল জড়িত ব্যক্তি বা অসমৰ ৰাজনীতিৰ একাংশ ৰাজনৈতিক দলৰ সৈতে জড়িত ব্যক্তি তেওঁলোকেও যোগসূত্ৰ ৰাখিছিল ইণ্ডিয়ান মুজাহিদিনৰ সৈতে তেনেকুৱাও হ'ব পাৰে পিএফআই যেহেতু জড়িত আছিল আৰু পক্ষেকৈ এওঁলোকো জড়িত আছিল সেইবোৰৰ সৈতে প্ৰাঞ্জল মুজাহিদজনৰ লগত একেবাৰে পোনপটীয়াকৈ ৰাজনৈতিক দলৰ কাৰো যোগাযোগ আছে কিনা সেয়া এই সময়ত ক'বলৈ কঠিন কিন্তু বটদ্ৰৱাৰ নিচিনা ঘটনা য'ত এক সম্প্ৰদায়ে মানুহক উচতনি দি পেলাই কিবা চৰকাৰ বিৰোধী কোনো কাৰ্যকৰীৰ লগত যোগদান দিয়াত যে পিএফআই অৰিহণা যোগাইছে তাৰ কোনো সন্দেহ নাই দিশপুৰত যেতিয়া কাৰ আন্দোলনৰ সময়ত দিশপুৰত যেতিয়া আক্ৰমণ চলোৱা হৈছিলে সেই আক্ৰমণৰ আঁৰত পিএফআই আছিলে বুলি পুলিচে কৈছে এই গোটেইখিনি বস্তু যদি আমি চাওঁ তেতিয়াহলে কিন্তু অসমৰ মুখ্যমন্ত্ৰীয়ে বাৰম্বাৰ দুবাৰকৈ কেন্দ্ৰলৈ আৰু প্ৰধানমন্ত্ৰীলৈ তেখেতে চিঠি লিখিছিলে বা তেখেতে কৈছিলে যে পিএফআই অসমত একেবাৰে নিষিদ্ধ কৰি দিব লাগে এই কথা মুখ্যমন্ত্ৰীজনে বাৰে বাৰে কৈ আছিলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বাৰে বাৰে কৈ আছিলে যে পিএফআই অসমত নিষিদ্ধ কৰি দিব লাগে কাৰণ এনে বহু ঘটনা আছে য'ত পিএফআই তাত জড়িত থকাৰ এটা স্পষ্ট তাত এভিডেন্স পোৱা গৈছে এতিয়া কথাটো হ'ল আজি যিখিনি যিসমূহ এৰেষ্ট হৈছে বা যি পিএফআই দেশৰ বিভিন্ন ভাগত যিসমূহ অভিযান চলিছে সেই অভিযান কিন্তু মাজৰাতি কোনো এটা অভিযান পৰিকল্পনা কৰি পেলাই সেই অভিযান চলোৱা হোৱা নাই প্ৰায় আগষ্ট মাহৰ পৰা এই গোটেই প্ৰচেছটো চলি আছিলে আৰু এনআইএ ৰ সকলো যিবোৰ চোৰাংচোৱা বা এনেকুৱা গভৰ্ণমেণ্ট এজেঞ্চি আছে সকলো পৰা তথ্য লৈ এটা দজিয়া বনোৱা হৈছিলে সেই দজিয়া বনোৱাৰ পিছত গৃহমন্ত্ৰী কেন্দ্ৰীয় গৃহমন্ত্ৰী ইয়াত স্বীকৃতি লাগিব সেই কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ স্বীকৃতি হোৱাৰ পিছত আজি ৰাতি প্ৰায় তিনিটামান বজাত দেশৰ প্ৰায় 17-18টা ৰাজ্যত একেলগে গোটেই অভিযান চলিছে সেই অভিযান এতিয়া উৰ পৰিছে বুলিও এনআইএ তৰফৰ পৰা জনোৱা হৈছে এতিয়া যিসমূহ মানুহক আটক কৰা হৈছে যিসমূহ তথ্য পাইছে ক'ৰবাত কম্পিউটাৰ পাইছে ক'ৰবাত লেপটপ পাইছে ক'ৰবাত পেম্পলেট পাইছে চিঠি পত্ৰ পাইছে নথি পত্ৰ পাইছে আন কোনোবা টকা পইচা পাইছে এইসমূহ বস্তুখিনি চালি জাৰি চোৱা হ'ব তেখেতসকলৰ যিসমূহ
তেখেতসকলৰ ওপৰত আৰোপ লগোৱা হৈছে। এই আৰোপসমূহ কিমান, তাৰ ভিত্তিত কি কি বস্তু পোৱা গৈছে সেইখিনি চালি চোৱা হ'ব, কোনজন ব্যক্তি কিমানভাৱে বা কিমান দূৰলৈকে পি এফ আইৰ লগত জড়িত আছে আৰু সেই পি এফ আই থাকি তেখেতসকলে কি কৰিছে। কাৰণ কোৱা হৈছে যে পি এফ আইয়ে যি আৰ্থিক যোগান ধৰে বা এই টকা পইচাৰ লেনদেনখিনি, বাহিৰৰ পৰা ফাণ্ডিং যিখিনি আহে, সেই ফাণ্ডিংখিনি পি এফ আইয়ে যোগান ধৰে বা পি এফ আইয়ে মধ্যস্থতা কৰে এই গোটেই বস্তুখিনিত, এই লেনদেনৰ গোটেই প্ৰক্ৰিয়াটোত। তো সেই গোটেইসমূহ বস্তু চালি জুৰা যোৱা চোৱা হ'ব। কিন্তু কথাটো হ'ল যে আজি বৰ্তমান অসমত দহজন এনে ব্যক্তি ষড়যন্ত্ৰ বুলি উল্লেখ কৰি প্ৰতিবাদো সাব্যস্ত কৰিছে দেশৰ বিভিন্ন প্ৰান্তত। সি বৰ তাৎপৰ্য বহন কৰিছে। এফালে এই সংগঠনটোৰ একাংশ কৰাত্ত কৰা হৈছে দেশ বিৰোধী কাৰ্যকলাপত জড়িত অভিযোগত, তাৰ বিপৰীতে আৰু আন একাংশই এই সংগঠনটোৰ সমৰ্থনতেই চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে। সি বৰ আচৰিত কথা। প্ৰাঞ্জল, এটা কথা মই ইয়াত কওঁ যে পি এফ আই আজি বুলি নহয়, পি এফ আইৰ ওপৰত এনে সন্দেহ বাৰম্বাৰ লগোৱা হৈছে, পি এফ আইৰ ওপৰত এনে সন্দেহ কৰা হৈছে আৰু তাক নস্যাত কিন্তু পি এফ আই বাৰম্বাৰ কৰিও আহিছে। পি এফ আই কৈছে যে আমি এটা ৰাজনৈতিক সংগঠন নহয়, অৰাজনৈতিক সংগঠনো নহয়, স্বেচ্ছাসেৱী সংগঠন। আমি পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াত এনে বহু সমাজ সেৱাৰ কামত আমি লিপ্ত থাকোঁ, আমি জাতি, আমি জাতিৰ উন্নয়নৰ হকে আমি কাম কৰোঁ, আমি এনে কোনো জাতি বিৰোধী কাম নকৰোঁ। আৰু সেইকাৰণে তেখেতসকলে প্ৰতিবাদো সাব্যস্ত কৰিছে। আজি আপুনি দেখিব পাইছে যে য'ত য'ত এনেকুৱাকে আজি এৰেষ্ট কৰা হৈছে তাত কিন্তু গোটেই ৰাইজ ওলাই আহিছে বিৰোধ কৰিবলৈ। বহুত ঠাইত আমি অসমতো আজি দেখিছোঁ, আমি তাত গোটেই গাঁও, কেইবাখন গাঁৱৰ মানুহ ওলাই আহিছে বিৰোধ কৰিবলৈ, পুলিচক বাধা দিবলৈ যে এখেতসকল পি এফ আইত থাকি কোনো দেশ বিৰোধী কাম কৰা নাই। কিন্তু যিহেতু আজি আটক কৰা হৈছে আৰু আটক কৰাৰ পিছত বহু তথ্য পোৱা গৈছে, এতিয়া এই তথ্যখিনি যেতিয়া চালি জাৰি চোৱা হ'ব, তাৰপিছত এন আই এ ফালৰ পৰা বা অসম পুলিচৰ স্পেচিয়েল ব্ৰাঞ্চৰ ফালৰ পৰা যদি যেতিয়া প্ৰেছ ৰিলিজ আমি পাম, তেতিয়া আমি এই কথা আমাৰ স্পষ্ট হৈছে, আমি গম পাম যে তেখেতসকল কেনেধৰণৰ কামত ইয়াত লিপ্ত আছে। এতিয়া গৰুকুটি ঘটনাটো যদি চাই, গৰুকুটি ঘটনাত কোৱা হৈছে যে পি এফ আই এই মানুহজন যে দৌৰি আহিছিলে পুলিচক আক্ৰমণ কৰিবলৈ, সেই ঘটনাটোত কিন্তু পি এফ আই উচতনি দিছিলে। আৰু যদি বটদ্ৰৱা ঘটনাটোত আমি চাওঁ, বটদ্ৰৱা ঘটনাটোত যেতিয়া জ্বলাই দিয়া হৈছিলে, অগ্নিসংযোগ কৰা হৈছিলে, এই অগ্নিসংযোগ কৰা গাঁৱৰ যিসকল মানুহ প্ৰতিবাদ কৰিব ওলাই আহিছিলে, সেই প্ৰতিবাদমুখৰ মানুহক উগ্ৰ কৰি তোলাৰ পিছত কিন্তু পি এফ আইৰ হাত আছে। এই সমূহ বস্তুখিনিত পি এফ আই যদিও চাওক, পি এফ আই হাতত বন্দুক লৈ যদি মানে এটা উগ্ৰবাদী সংগঠনৰ নিচিনাকৈ কাম নকৰিবও পাৰে, কিন্তু পৰোক্ষভাৱে বা আঁৰত থাকি যিসমূহ কাম কৰে বা যিখিনি যোগান ধৰে, সেইসমূহ কিন্তু এটা দেশ বিৰোধী কাৰ্যকলাপ বুলিয়েই পৰিগণিত হয়। আৰু সেইবাবে আজি যিসমূহ এৰেষ্ট কৰা হৈছে, লগতে মই পাঁচজন আৰু এটা কথাও কম, আজি আমিনুল হক গুৱাহাটীৰ পৰা আজি যেতিয়া আজি আটক কৰা হৈছিল ৰাতিপুৱা, আমিনুল হক গুৱাহাটীৰ সেই বাসগৃহত য'ৰ পৰা আটক কৰা হৈছে তাত প্ৰায় 5 বছৰ ধৰি ভাড়াত আছে, তেখেতৰ পত্নী আৰু দুই ল'ৰা ছোৱালীৰ লগত তাত থাকে। আমিনুল হকক কা আন্দোলনৰ সময়ত আমিনুল হকক 2019 গ্ৰেপ্তাৰ কৰা হৈছিলে, তেখেতৰ লগত আৰু এজন মানুহকো গ্ৰেপ্তাৰ কৰা হৈছিলে। আজি দ্বিতীয়বাৰৰ বাবে কিন্তু আমিনুল হক আকৌ তেখেতক গ্ৰেপ্তাৰ কৰা হৈছে। আমিনুল হক যেতিয়া প্ৰথমবাৰ গ্ৰেপ্তাৰ কৰিছিল, তেখেতে ওলাই আহি কৈছিলে যে মই তেনেকুৱা কোনো কাৰ্যকলাপত লিপ্ত নহয়। এতিয়া কথাটো হ'ল, যদি লিপ্ত নহয়, যদি তেনেকুৱাকে নিকা চৰিত্ৰ ভাৱমূৰ্তি যদি মানুহ হয়, তেতিয়া দ্বিতীয়বাৰ কিয় হ'ব বাবে দ্বিতীয়বাৰ কিয় তেওঁক গ্ৰেপ্তাৰ কৰা হ'ল, বৰ ডাঙৰ কথা। আৰু সেয়েহে সন্দেহ পোনচাতে হৈছে এই সংগঠনটোৰ প্ৰতি। বাৰে বাৰে এওঁলোকে দেশ বিৰোধী কাৰ্যকলাপত জড়িত হৈ জ্বলা জুইত ঘিউ ঢলা কাম কৰি আছিল। আৰু ইতিমধ্যেই এন আইৰ তত্বাৱধানত যিহেতু অভিযান চলিছে, ইডিয়ে সহযোগ কৰিছে, অসম আৰক্ষী বা আন ৰাজ্যৰ আৰক্ষীয়ে সহযোগ কৰিছে, স্থানীয় আৰক্ষীয়ে পোনপটীয়াকৈ সহযোগ কৰি এই অভিযানক সফল ৰূপ দিছে আৰু এক বৃহৎ অভিযান হিচাপে ই পৰিগণিত হৈছে। আনফালে অসমৰ বৰপেটা ৰোডৰ উত্তৰ আঠিয়াবাৰীত পুৱতি নিশাৰ পৰা চলোৱা অভিযানত গ্ৰেপ্তাৰ হ'ল পি এফ আইৰ সভাপতি আবু ছামা আহমেদ। পুৱতি নিশা প্ৰায় 3 বজাত নিজ গৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হয় আবু ছামা আহমেদক। কি কাৰণত গ্ৰেপ্তাৰ কৰিলে নাজানে আবু ছামাৰ পৰিয়ালে। বৰপেটা আৰক্ষী আৰু গুৱাহাটীৰ পৰা অহা এটা বৃহৎ আৰক্ষীৰ দলে বৰপেটা জিলাৰ বৰপেটা ৰোড থানাৰ অন্তৰ্গত উত্তৰ আঠিয়াবাৰীৰ আবু ছামা আহমেদৰ বাসগৃহত এই বৃহৎ অভিযান চলাইছিল। বাসগৃহৰ পৰা কেতবোৰ আপত্তিজনক নথি পত্ৰ জব্দ কৰি ধৃত আবু ছামাক গুৱাহাটীলৈ লৈ অহা হয়। একো হোৱা নাই, ৰাতি আহি উঠাই লৈ গৈছে। খুৰাক, মোৰ খুৰা হয় আবু ছামা আহমেদ। এইটো কিহৰ কাৰণে লৈছে সেইটোতো কোৱা নাই, চিধা চিধা আহি উঠাই লৈ গৈছে। কাৰণে গেটৰ ইফালে গেটটো বন্ধ আছিলে, ইফালে দি উঠি আহি তাৰপিছত গিৰাও চিৰাও দি উঠাই লৈ গৈছে।
পুলিশে কিবা রিজন দিয়া নাই সুধছ কয় এনে এস পিয়ে কিবা সোধা পোছা করব আকৌ দি যাব এখানে কথা গেছে আনফালে নগাঁওৰ সামগুৰিৰ গ্ৰেপ্তাৰ কৰা হৈছে পি এফ আইৰ জিলা সভাপতিক পুৱতি নিশা কাৱৈমাৰীস্থিত বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰিছে জিলা সভাপতি ৰহমত উল্লাহ কাছিমিক সামগুৰিৰ কাৱৈমাৰীত ঘৰ ৰহমত উল্লাহ কাছিমিৰ ইয়াৰ পূৰ্বেও পাকিস্তানৰ সমৰ্থনত ছচিয়েল মিডিয়াত পোষ্ট শ্বেয়াৰ কৰি আটক হৈছিল কাছিমি মুঠতে ঠায়ে ঠায়ে কেইবাজনকো কৰায়ত্ত কৰা হৈছে এইবাৰ নগাঁওৰ সামগুৰিৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে পি এফ আইৰ জিলা সভাপতিক পুৱতি নিশা কাৱৈমাৰীস্থিত বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হয় জিলা সভাপতি ৰহমত উল্লাহ কাছিমিক সামগুৰিৰ কাৱৈমাৰীত ঘৰ ৰহমত উল্লাহ কাছিমিৰ ইয়াৰ পূৰ্বেও পাকিস্তানৰ সমৰ্থনত ছচিয়েল মিডিয়াত পোষ্ট শ্বেয়াৰ কৰি আটক হৈছিল এইগৰাকী ৰহমত উল্লাহ কাছিমি তেওঁ একো কোৱা নাই আমি সুধিছো তেওঁ কিহৰ কাৰণে নিশ্চয় এইটো কোৱা নাই ডি এছ পি ছাৰ আহিছিলে বেলেগে চিন্তা কৰিব নালাগে ফুটপোছৰ কাৰণে লৈ গৈ আছো এইখিনি ক'লে নগাঁও এছ পি ব্ৰাঞ্চত নিব বুলি কৈছে হয় যোগাযোগ কৰিছিলো তেওঁ এতিয়া বোলে গুৱাহাটীত পঠিয়াইছে ক্ৰাইম ব্ৰাঞ্চত পঠিয়াইছে বুলি আমাক জনাইছে আৰু কি কাৰণে সেইটো কাৰণ কোৱা নাই সি মানে আমাৰ জানা মতে সি পপুলাৰ পাৰ্ট অফ ইণ্ডিয়া এটা সংগঠন কৰে পি এফ আই সংগঠন কৰে তাৰ বাহিৰে কি কামৰ লগত জড়িত আছিল আৰু না তাৰ ইয়াৰ বাহিৰে বেলেগ কোনো কামৰ লগত কোনো অকল পি এফ আই সংগঠনেই কৰে কিবা আপোনালোকে কিবা নটিছ দিছিল নেকি না না কোনো নটিছ দিয়া নাই আমি সুধিছিলো আমাক একো তেনেকে জনোৱাও নাই কিহৰ কাৰণে নিছে জনোৱা নাই এইখিনি ৰাতি তিনিটা বজাত আহিছিলে তাৰ মাজত লোকেল কোনোবা মানুহ নাছিলে গাবুৰাই হওক বা বিডিবি চেক্ৰেটাৰী হওক কাকুৱানা নাছিলে বা আমাৰ লোকেল কাৱৈমাৰী থানা আছে ৰূপহী থানা আছে তেওঁলোকৰ কোনো নাহিছিলে অলৰেডি নগাঁৱৰ পৰা আহিছিলে তেওঁলোক আমাৰ একচুৱেলি অজ্ঞাত তেওঁলোকে আমি চিনি নাপাওঁ হা পি এফ আইৰ বিৰুদ্ধে অভিযানৰ পাছতেই কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ গুৰুত্বপূৰ্ণ বৈঠক বৈঠকত ৰাষ্ট্ৰীয় নিৰাপত্তা উপদেষ্টা অজিত ডোভাল গৃহ সচিব অজয় ভাল্লা এন আই এৰ সঞ্চালক প্ৰধান বিনকৰ গুপ্তাকে ধৰি কেইবাজনো উচ্চপদস্থ বিষয়া উপস্থিত থাকে এই বিষয়াসকলে পি এফ আইৰ কাৰ্যকলাপ আৰু ভাৰত বিৰোধী ষড়যন্ত্ৰ সম্পৰ্কে অৱগত কৰে অমিত শ্বাহক অভিযানৰ পাছত যাতে সংশ্লিষ্ট ৰাজ্যত আইন শৃংখলা পৰিস্থিতি অটুট থাকে পি এফ আই যাতে হিংসাত্মক কাৰ্য সংঘটিত কৰিব নোৱাৰে তাৰ বাবে সতৰ্ক দৃষ্টি ৰাখিবলৈ নিৰ্দেশ দিয়ে নিৰাপত্তা বিষয়াসকলক ইয়াৰ মাজতে আকৌ নগৰবেৰাত পি এফ আইৰ উত্তাল প্ৰতিবাদ নগৰবেৰাৰ থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে তেওঁলোকে চাৰিজন পি এফ আইৰ নেতাক গ্ৰেপ্তাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিলে এফালে পি এফ আইৰ বিৰুদ্ধে ৰাষ্ট্ৰ বিৰোধী কামত জড়িত থকাৰ অভিযোগ সেই পি এফ আই এইবাৰ আকৌ উত্তাল প্ৰতিবাদো সাব্যস্ত কৰিছে নগৰবেৰাত অসমৰ নগৰবেৰাৰ এয়া খবৰ নগৰবেৰা থানাৰ সন্মুখত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে তেওঁলোকে চাৰিজন পি এফ আইৰ নেতাক গ্ৰেপ্তাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে পি এফ আইৰ এই সদস্যসকলে গৰিহণা দিছোঁ এন আই এৰ এই মানে আৰ এছ এছৰ যি গোলামী কৰি আছে এন আই এ ইয়াক আমি তীব্র ভাষাৰে গৰিহণা দিছোঁ অগণতান্ত্ৰিকভাৱে ৰাতিৰ এন্ধাৰৰ সুযোগ লৈ আমাৰ নেতাসকলৰ ঘৰত সোমাই গুণ্ডাৰ দৰে ঘৰৰ দৰ্জা ঠেলি হেঁচি ভিতৰত সোমাই নাৰীৰ অশ্লীলতা হানি কৰা প্ৰচেষ্টা চলাই অগত্যা আমি নজনাকৈয়ে আমাৰ লিডাৰবিলাকক লৈ গৈছে আমাৰ নেতাসকলক লৈ গৈছে এতিয়ালৈকে আমাৰ কেইজনমান নেতা সন্ধানহীন হৈ আছে আমি অসম চৰকাৰক অসম প্ৰশাসনক জনাই দিব বিচাৰিছোঁ যদি সঁচাকৈ আমাৰ অগণতান্ত্ৰিক কিবা এক্টিভিটি আমাৰ দেখা পাইছে তেনেহ'লে আমাক গণতান্ত্ৰিকভাৱে দিনৰ পোহৰক আমাক এৰেষ্ট কৰি লৈ যাওক আমাক ১০ বছৰৰ কাৰণে ১০ বছৰৰ কাৰণে জেলত কাৰাবন্দী কৰি ৰাখক আমাক ফাঁচি দিয়ক আমাক গুলি কৰক আমাক এনকাউণ্টাৰ কৰি মাৰি পেলাওক আমাৰ আপত্তি নাই যদি আমি দেশদ্ৰোহী কাম কৰিছোঁ আৰু যদি আমি দেশদ্ৰোহী কাম কৰা নাই আমি যদি গণতান্ত্ৰিকভাৱে এটা সংগঠনৰ মেম্বাৰ এটা গণতান্ত্ৰিকভাৱে সংগঠনৰ যদি আমি নেতা হৈ আছোঁ তেনেহ'লে কিয় আমাৰ ওপৰত এই অগণতান্ত্ৰিক অত্যাচাৰ এইটো আমাৰ চি এমলৈ ডাইৰেক্ট প্ৰশ্ন পি এফ আইৰ বিৰুদ্ধে সন্ত্ৰাসবাদত জড়িতৰ কেইবাটাও অভিযোগ আছে চি এ এৰ বিৰুদ্ধে আন্দোলনত জড়িত আছিল পি এফ আই দিল্লীৰ সংঘৰ্ষত হিংসাৰ বাবে উচতনি দিছিল এই পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াই এন আৰ চি আৰু কমন চিভিল কোডৰ বিৰোধিতা কৰিছিল হিংসাত্মক প্ৰতিবাদেৰে চৰকাৰৰ মতৰ বিৰুদ্ধে গৈ ৰোহিংগাক আশ্ৰয় প্ৰদান কৰিছিল ধন সংগ্ৰহৰ বাবে ইউ এ ই ওমান কাটাৰ কুৱেইট বাহৰেইন ছৌদি আৰৱত জিলা কাৰ্যবাহী গঠন কৰিছিল তেওঁলোকে উত্তৰ প্ৰদেশৰ হাথৰাজ কাণ্ডত জড়িত আছিল পি এফ আই
মাস্ক ব্যবহাৰৰ বা মাস্ক ব্যৱহাৰৰ আৰ লৈ উমানৰ পৰা ধন লাভ কৰে পিএফআই পিএফআইৰ সদস্য আৰু সিএফআইৰ সাধাৰণ সম্পাদক কে এ ৰফ শরীফে উমানৰ পৰা পায় 1 কোটি টকা উমানৰ ৰেস ইণ্টাৰনেচনেলৰ পৰা পাইছিল এই ধন ৰাখি কে এ ৰফ উমানৰ ৰেস ইণ্টাৰনেচনেল নামৰ কোম্পানীটোৰ কৰ্মচাৰী আছিল ৰেস ইণ্টাৰনেচনেল নামৰ কোম্পানীটোৰ দুজন সঞ্চালক কেৰেলাৰ দুজন চীনৰ বেংগালুৰুৰ সংঘৰ্ষৰ বাবে এছ ডি পি আইৰ কালিম পাছাই বিদেশৰ পৰা পাইছিল 5 লাখ টকা চীনৰ জাম্প মাংকি প্ৰমোচন নামৰ কোম্পানীৰ পৰা পাইছিল এই ধন ৰাখি এছ ডি পি আই হ'ল পি এফ আইৰ ভগ্নী সংগঠন পি এফ আই মধ্যপ্ৰাচ্যত শাৰীৰিক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল কেৰেলাৰ ইউনিটি হাউচ আৰু কালিকাট হাউচত চলোৱা অভিযানত ওলাইছিল এই তথ্য আবুধাবি কুৱেইট আৰু জেদ্দাতে আছে প্ৰায় 2000 সদস্য পি এফ আই ভাৰতত গঠন কৰিছিল হিট স্কোৱাড সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাবলৈ গঠন কৰিছিল এই হিট স্কোৱাড গোটটো বিজেপি আৰু আৰ এছ এছৰ কৰ্মকৰ্তাক আক্ৰমণ কৰিবলৈ গঠন কৰিছিল এই গোট পি এফ আইৰ 151 ধৰণৰ প্ৰতিবাদ আছে পি এফ আইৰ মাণ্ডলিক সভাপতি আব্দুল ৰেজ্জাকৰ ঘৰত চলোৱা অভিযানৰ সময়ত উদ্ধাৰ হৈছিল 151 ধৰণৰ প্ৰতিবাদৰ তথ্য এয়া কিছু তথ্য পি এফ আইৰ পি এফ আইৰ বিৰুদ্ধে কি কি অভিযোগ আছে তাৰে কিছু আপোনালোকক হিচাপ দিলোঁ আমি আৰু ইতিমধ্যে আপোনালোকে গোটেইখিনি তথ্য গম পালে ইয়াতকৈ বহুখিনি আৰু উলিয়াবলৈ বাকী আছে তথ্য যিখিনি এন আই এ বা আন আন যিবোৰ তদন্তকাৰী গোট আছে তেওঁলোকে হয়তো সময়ে সময়ে সম্প্ৰচাৰ কৰিব বা প্ৰকাশ কৰিব আৰু আমাৰ হাতত পৰা তথ্যখিনি আপোনালোকৰ বাবে দাঙি ধৰিছোঁ পি এফ আইৰ বিৰুদ্ধে প্ৰকৃততে সন্ত্ৰাসবাদত জড়িতৰ কেইবাটাও অভিযোগ আছে আকৌ এবাৰ কৈছোঁ চি এ এৰ বিৰুদ্ধে আন্দোলনত জড়িত আছিল পি এফ আই দিল্লীৰ সংঘৰ্ষত হিংসাৰ বাবে উচতনি দিছিল পি এফ আই নামৰ সংগঠনটোৱে এন আৰ চি আৰু কমন চিভিল কোডৰ বিৰোধিতা কৰিছিল হিংসাত্মক প্ৰতিবাদেৰে চৰকাৰৰ মতৰ বিৰুদ্ধে গৈ ৰোহিংগাক আশ্ৰয় প্ৰদান কৰিছিল ধন সংগ্ৰহৰ বাবে ইউ এ ই ওমান কাটাৰ কুৱেইট বাহৰেইন চৌদি আৰবত জিলা কাৰ্যবাহী কমিটি গঠন কৰিছিল উত্তৰ প্ৰদেশৰ হাথৰাজ কাণ্ডত জড়িত আছিল পি এফ আই মাস্ক ব্যৱসায়ৰ আঁৰ লৈ উমানৰ পৰা ধন লাভ কৰিছিল পি এফ আই নামৰ এই সংগঠনটোৱে পি এফ আইৰ সদস্য আৰু চি এফ আইৰ সাধাৰণ সম্পাদক কে এ ৰফ শ্বৰীফে উমানৰ পৰা পাইছিল 1 কোটি টকা উমানৰ ৰেস ইণ্টাৰনেচনেলৰ পৰা পাইছিল এই ধন ৰাখি কে এ ৰফ উমানৰ ৰেস ইণ্টাৰনেচনেল নামৰ কোম্পানীটোৰ কৰ্মচাৰী আছিল ৰেস ইণ্টাৰনেচনেল নামৰ কোম্পানীটোৰ দুজন সঞ্চালক কেৰেলাৰ আৰু দুজন চীনৰ বেংগালুৰুৰ সংঘৰ্ষৰ বাবে এছ ডি পি আইৰ কালিম পাছাই বিদেশৰ পৰা পাইছিল 5 লাখ টকা চীনৰ জাম্প মাংকি প্ৰমোচন নামৰ কোম্পানীৰ পৰা পাইছিল ধন ৰাখি এছ ডি পি আই হ'ল পি এফ আইৰ ভগ্নী সংগঠন পি এফ আইয়ে মধ্যপ্ৰাচ্যত শাৰীৰিক প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিল কেৰেলাৰ ইউনিটি হাউচ আৰু কালিকাট হাউচত চলোৱা অভিযানত এই তথ্যখিনি ওলাইছিল আবুধাবি কুৱেইট আৰু জেদ্দাতে আছে প্ৰায় পি এফ আইৰ 2000 সদস্য পি এফ আইয়ে ভাৰতত গঠন কৰিছিল হিট স্কোৱাড সন্ত্ৰাসবাদী কাৰ্যকলাপ চলাবলৈ গঠন কৰা হৈছিল এই হিট স্কোৱাড নামৰ গোটটো বিজেপি আৰু আৰ এছ এছৰ কৰ্মকৰ্তাক আক্ৰমণ কৰিবলৈ গঠন কৰিছিল এই গোট পি এফ আইৰ 151 ধৰণৰ প্ৰতিবাদ আছে পি এফ আইৰ মাণ্ডলিক সভাপতি আব্দুল ৰেজ্জাকৰ ঘৰত চলোৱা অভিযানৰ সময়ত উদ্ধাৰ হৈছিল 151 ধৰণৰ প্ৰতিবাদৰ তথ্য আৰু এই পি এফ আইৰ কথা কৈ থাকিলেও উৰকি নপৰিব ইমানখিনি এওঁলোকৰ বিৰুদ্ধে তথ্য আছে তাৰ মাজত অৱশ্যে পি এফ আইৰ সংগঠনৰ একাংশ সদস্যই প্ৰতিবাদ সাব্যস্ত কৰি কৈছে যে তেওঁলোকৰ বিৰুদ্ধে এয়া ষড়যন্ত্ৰ তেওঁলোকে বন্দুক নলয় কিন্তু বন্দুক নলয় যদিও তেওঁলোকে ব্ৰেইন ৱাশ্ব কৰে এয়া হ'ল গুৰুতৰ অভিযোগ পি এফ আই নামৰ সংগঠনটোৰ বিৰুদ্ধে তেওঁলোকে ব্ৰেইন ৱাশ্ব কৰি ৰাষ্ট্ৰৰ বিৰুদ্ধে ষড়যন্ত্ৰ ৰচনা কৰে আও প্ৰক্ৰিয়াকৈ তেওঁলোকে ৰাষ্ট্ৰৰ বিৰুদ্ধে যুদ্ধই ঘোষণা কৰে এয়াই হৈছে পি এফ আইৰ প্ৰকৃত স্বৰূপ ইতিমধ্যেই এই সমগ্ৰ পি এফ আইৰ বিৰুদ্ধে যি অভিযানৰ পৰিকল্পনা আছিল আগষ্ট মাহতেই সেই পৰিকল্পনা গ্ৰহণ কৰা হৈছিল ইয়াক বাস্তৱ ৰূপ কিন্তু এই ছেপ্টেম্বৰ মাহৰ 22 তাৰিখে দিয়া হৈছে বা 21 তাৰিখে দিয়া হৈছে মুঠতে পি এফ আইৰ বিৰুদ্ধে বহুকেইটা অভিযোগ একে ৰেথাৰিয়ে উত্থাপন কৰি থকা হৈছিল অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছিল যে পি এফ আইক বেন কৰিব লাগে আৰু এই পি এফ আই কেনেধৰণে ৰাষ্ট্ৰৰ বিৰুদ্ধে ষড়যন্ত্ৰ জড়িত তাৰে কিছু হিচাপ আমি আপোনালোকক দিলোঁ আৰু পি এফ আইৰ এই সক্ৰিয়তাই বাস্তৱতে সমগ্ৰ সমাজ ব্যৱস্থালৈ ভয়ংকৰ বাৰ্তা কঢ়িয়াই আনিছিল অসমৰ চি এ আন্দোলন বটদ্ৰুৱা কাণ্ড বা আন আন যিবোৰ ঘটনা বিভিন্ন সময়ত হৈ থাকে বিশেষকৈ
একাংশ লোক পোনপটীয়াকৈ জড়িত থকাৰ অভিযোগ উত্থাপন হৈ থাকে সেই ঘটনাসমূহত, আৰু সেই লোকসকল প্ৰকৃততে পি এফ আইৰ দ্বাৰা প্ৰৰোচিত বা পি এফ আই তেওঁলোকক ব্ৰেইন ৱাশ্ব কৰি এই সমগ্ৰ কাণ্ডত নিয়োজিত কৰে। এনেধৰণৰ এক গুৰুতৰ অভিযোগ শেহতীয়াকৈ যিকেইজনক কৰাত্ত কৰা হৈছে তেওঁলোকৰ ওপৰত জেৰা চলি আছে। নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিয়ে জেৰা চলাই আছে আৰু স্থানীয় আৰক্ষীয়ে সহযোগ কৰিছে। বহু হয়তো নতুন নতুন খবৰ ওলাব পাৰে এওঁলোকৰ জেৰাৰ অন্তত। পি এফ আইৰ বিৰুদ্ধে দেশজুৰি অভিযান চলোৱাৰ পিছতেই কেৰালাৰ বিভিন্ন ঠাইত সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰে। ৰাজপথ অৱৰোধ কৰাৰ লগতে পি এফ আইয়ে প্ৰতিবাদী সমদলো উলিয়ায়। কেৰালাৰ তিৰুৱনন্তপুৰম, এৰ্ণাকুলম, মলপ্পুৰম আদিত প্ৰতিবাদী সমদল উলিয়ায় সংগঠনটোৱে। অসমৰ নগৰ বিৰাট প্ৰতিবাদ হৈছে পি এফ আইৰ একাংশ সংগঠনৰ একাংশ সদস্যৰ দ্বাৰা। ইফালে কেৰালাৰো বিভিন্ন প্ৰান্তত সংগঠনটোৱে প্ৰতিবাদ সাব্যস্ত কৰিছে। ৰাজপথ অৱৰোধ কৰাৰ লগতে পি এফ আই প্ৰতিবাদী সমদলো উলিয়াইছে তাত। কেৰালাৰ তিৰুৱনন্তপুৰম, এনাৰকুলম, মলপ্পুৰম আদিত প্ৰতিবাদী সমদল উলিয়াই সংগঠনটোৱে। পি এফ আইৰ বিৰুদ্ধে দেশজুৰি এয়া অভিযানৰ খবৰ আমি জনাইছো। অসমসহ 13খন ৰাজ্যত অভিযান চলালে অসম, বিহাৰ, কেৰালা, তামিলনাডু, কৰ্ণাটক, তেলেংগানা, অন্ধ্ৰপ্ৰদেশ, মহাৰাষ্ট্ৰ, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশ, পুডুচেৰী, ৰাজস্থান, দিল্লী এই ৰাজ্যসমূহত অভিযান চলোৱা হ'ল। পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে হঠাৎ সক্ৰিয় হৈ পৰিছে আৰু এই অভিযানকালত ইতিমধ্যে বহুজনক কৰায়ত্ত কৰা হৈছে। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকা লাইভত আছে। ভাস্কৰ, গুৱাহাটীৰ পৰা কৰায়ত্ত কৰা হৈছে, অসমৰ পৰা মুঠ 10জনক কৰায়ত্ত কৰা হৈছে, পি এফ আইৰ লগত জড়িত এই ব্যক্তিসকলৰ ওপৰত জেৰা চলি আছে, শেহতীয়া আপডেট আপোনাৰ লগত কি কি আছে? চাওক, ইতিমধ্যে অসমৰ ভিন্ন প্ৰান্তৰ পৰা পি এফ আই প্ৰায় 10জন সদস্য অসমৰ ভিন্ন প্ৰান্তৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰাইছিল আৰু গ্ৰেপ্তাৰ কৰি কিছুমান পূৰ্বেই যি কামৰূপ মুখ্য ন্যায়িক দণ্ড ডিপাৰ্টমেণ্ট আছে তাত তেওঁলোকক হাজিৰ কৰাইছে। বিশেষ নিৰাপত্তা বেষ্টনীৰ মাজত এই মুহূৰ্তত তেওঁলোকক যি কামৰূপ মুখ্য ন্যায়িক আদালতৰ চৌহদত তেওঁলোকক হাজিৰ কৰাইছে। ভিডিঅ'জনী প্ৰভাৱ আছে মুহূৰ্তত এয়া দেখুৱাই আছে আৰু বিশেষকৈ তেওঁলোকৰ বিৰুদ্ধে ৰাষ্ট্ৰ আৰু বায়ুমণ্ডল বিকৃত কৰি আভ্যন্তৰীণ নিৰাপত্তাৰ যি প্ৰতি আচলতে ভাবুকি কঢ়িয়াই অনাৰ যি অভিযোগ আছে, বিশেষকৈ চৰকাৰ যিসমূহ কাম কাজ সেই চৰকাৰৰ কাম কাজৰ বিৰুদ্ধে ৰাইজক উচতনি দিয়াৰ আচলতে অভিযোগ আছে আৰু সেই অভিযোগৰ ভিত্তিতেই যিহেতু সমগ্ৰ দেশতে এই অভিযান চলিছিলে। অসমত 10জনকৈ এই মুহূৰ্তত 10জনকৈ পি এফ আইৰ সদস্যক পি এফ আইৰ সদস্যক তেওঁলোকক গ্ৰেপ্তাৰ কৰাইছিল আৰু গ্ৰেপ্তাৰ কৰাৰ পাছতে কিছুমান পূৰ্বেই বিশেষ নিৰাপত্তা বেষ্টনীৰ মাজত কামৰূপ মুখ্য ন্যায়িক দণ্ড ডিপাৰ্টমেণ্টত হাজিৰ কৰাইছিলে। তাৰ পূৰ্বে তেওঁলোকক যি অসম আৰক্ষীৰ বিশেষ শাখাৰ কাৰ্যালয় আছে তাত তেওঁলোকক সোধা পোছা কৰাইছিলে, তেওঁলোকক দিনযোৰা সোধপোছ কৰাইছিলে। বিশেষ আৰক্ষীৰ সঞ্চালক প্ৰধানৰ পৰা আৰম্ভ কৰি আৰক্ষীৰ শিক্ষক যিসকল বিষয়া আছে তেওঁলোকে তেওঁলোকক সোধপোছ কৰিছিলে। সোধা পোছাৰ অন্তত তেওঁলোকক এই মুহূৰ্তত লৈ আনিছে। লৈ আনি পুনৰ তেওঁলোকক যি জিম্মাত সেই জিম্মাত কৰাৰ সম্ভাৱনা আছে। মই ইতিমধ্যে কৈছোঁ বিশেষকৈ অকল অসমে নহয় দেশৰ ভিন্ন প্ৰান্তত আচলতে তেওঁলোকে বহু পৰিকল্পনা ৰচাৰ আচলতে তথ্য আগতীয়াকৈ লাভ কৰিছিল যাৰ বিৰুদ্ধে ইতিমধ্যে ন্যায় লগতে যে অসম আৰক্ষীয়ে এই অভিযান চলাইছিলে আৰু অভিযানৰ সময়ত মই পুনৰ পৰা কৈছোঁ কিছুমান পূৰ্বে যেতিয়া আলোচনা হাজিৰ কৰা আছে হয়তো কিছুমান পাছত তেওঁলোকক ঘূৰাই অনা হ'ব, কিমান দিনৰ কাষ্টডি ল'ব সেয়া আমি কিছুমান পাছত জনাব পাৰিম। কিন্তু তাতকৈ ডাঙৰ বিষয় এই মুহূৰ্তলৈ আৰক্ষীৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে কোনো ধৰণৰ ভাষ্য প্ৰদান কৰা হোৱা নাই। কিন্তু তেওঁলোকৰ বিৰুদ্ধে আছে ৰাষ্ট্ৰদ্ৰোহৰ অভিযোগ আছে। বিভিন্ন সময়ত আচলতে জনসাধাৰণক চৰকাৰৰ বিৰুদ্ধে যি কাৰ্যকলাপ সেই কাৰ্যকলাপ কৰিবলৈ উচতনি দিয়াৰ অভিযোগ আছে। আভ্যন্তৰীণ যি নিৰাপত্তা ব্যৱস্থা থাকে সেই ব্যৱস্থাক আচলতে ঢেউচালি কৰাৰ তেওঁলোকৰ অভিযোগ আছে। এনে অভিযোগৰ ভিত্তিত প্ৰাঞ্জল এই মুহূৰ্তত গ্ৰেপ্তাৰ কৰি মোৰ পিছফালে যি কামৰূপ মুখ্য ন্যায়িক দণ্ড আদালত আছে তেওঁলোকক তাত বিশেষ নিৰাপত্তা বেষ্টনীৰ মাজত হাজিৰ কৰা হৈছে। প্ৰাঞ্জল, আৰক্ষীয়ে কিমান দিনৰ জিম্মাত বিচাৰিছে, কিবা তথ্য আছে ভাস্কৰ? মই ইতিমধ্যে কৈছোঁ আচলতে শিক্ষক আৰক্ষী বিষয়াৰ সৈতে আমি যোগাযোগৰ যথেষ্ট চেষ্টা চলাই আছোঁ। তেওঁলোকৰ ফালৰ পৰা কোনো ধৰণৰ এই মুহূৰ্তলৈ আনুষ্ঠানিকভাৱে তেওঁলোকৰ ভাষ্য যি প্ৰদান সেই প্ৰদান কৰিব পৰা নাই, কাৰণ যিহেতু সমগ্ৰ দেশজুৰি আচলতে অভিযান চলিছে ন্যায় আৰু ন্যায় এই সহযোগিতা আগবঢ়াইছিল অসম আৰক্ষীৰ ফালৰ পৰা। আমি দেখিবলৈ পাইছোঁ অসমৰ ভিন্ন প্ৰান্তত বিশেষকৈ 10টা স্থানৰ পৰা 10জনকৈ লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰি আনিছে। তেওঁলোকৰ বিৰুদ্ধেও আচলতে ভয়ংকৰ ষড়যন্ত্ৰৰ অভিযোগ আছে যে বিশেষকৈ অনাগত দিনত তেওঁলোকে বিভিন্ন চৰকাৰৰ যিসমূহ কাম কাজ থাকে বিশেষকৈ এন আৰ চিৰ পৰা আৰম্ভ কৰি যিসমূহ কাৰ্যকলাপ ইতিমধ্যে চৰকাৰে কৰি আছে তাক তেওঁলোকে ৰাইজৰ মাজত বিপথে পৰিচালনা কৰাৰ চেষ্টা কৰিছিল। অৰ্থাৎ তেওঁলোকে যে ৰাষ্ট্ৰদ্ৰোহৰ দৰে অপৰাধ কৰাৰ যি অভিযোগ সেই অভিযোগ উত্থাপিত হৈছে তেওঁলোকৰ বিৰুদ্ধে। গতিকে হয়তো 14 দিনৰ পৰা 10 দিনৰ ভিতৰত হয়তো তেওঁলোকক কাষ্টডি লোৱাৰ সম্ভাৱনা আছে। যি নহওক, ইতিমধ্যে মই কৈছোঁ আকৌ হয়তো কিছুমান পাছত তেওঁলোকে ওলাই আহিব, কাৰণ তাৰপিছত আমি ক'ব পাৰিম যে তেওঁলোকক কিমান দিনৰ জিম্মাত বিচাৰে। ধন্যবাদ জনাইছোঁ ভাস্কৰ, আমি কিছু সময়ৰ পাছত আকৌ আপোনাৰ সৈতে যোগাযোগ কৰিম।
আৰু বাতৰি এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ। সাধাৰণ ষ্টীল